নমস্কার আজি আপনার মজলে অন্য একটি ভিডিও লিটার ভিডিওত আমি কথা পাতিম এই পৃথিবীর পাঁচটা উপাদানের ভিতর এটা উপাদান উপাদান নহলে আমি জিয়াই থাকব উঠাৰ পৰা রাতে লৈকে। দিনত আমি যথেষ্ট সংখ্যক সেই বস্তুট ব্যবহার কর যেটি আমি কি গা ধুবলৈ বা কাপোৰ ধুবলৈ খাবলৈ এই বস্তুটো আমি ব্যবহার হৈছে আমার অত্যন্ত প্রয়োজনীয় পানি তো গতিকে পানির যদি আমি সংজ্ঞা চাবলৈ যাও বা পানি কাকবলে তেতিয়াহলে আমি কম যে পানি হয়েছে একবিধ জুলিয়া পদার্থ যৌগিক ও কার্বনিক যি পদাৰ্থবিধ অক্সিজেনৰ এটা পৰমাণু আৰু হাইড্ৰজেনৰ দুটা পৰমাণু লগ লাগি গঠন হয় ই সাধাৰণতে ৰংবিহীন সোৱাদবিহীন আৰু গোন্ধবিহীন যেতিয়া আমি পানী খাওঁ যদিহে আমি গোন্ধ পাওঁ তেতিয়া তাত অন্য উপাদান মিলিত হৈ আছে আৰু যদি আমি কেতিয়াবা টেষ্ট পাওঁ তেতিয়াহ'লে তাত আন কিছুমান উপাদান মানে মিলিত হৈ আছে তো এই জীবিত পদার্থ অর্থাৎ পানীক আমি পাৰোঁ অবস্থা হৈছে গোটা জুলিয়া আর গেসীয় গোটা আমি কেতিয়া পাওঁ যেতিয়া উষ্ণতা জিৰ ডিগ্রি চেলচিয়াছ হয় অর্থাৎ বরফ কেতিয়া পাব যেতিয়া পানীৰ উষ্ণতা আমি উতলাও বা এশ ডিগ্ৰী চেলচিয়াছ হয় তেতিয়া ভাপ বা কেঁচি অৱস্থা পায় আৰু জুলীয়া অৱস্থা আমাৰ সাধাৰণ এইটো আমি খাবলৈ ব্যৱহাৰ কৰোঁ সমীক্ষা অনুসৰি পৃথিৱীৰ পৃষ্ঠভাগৰ প্ৰায় এসত্তৰ শতাংশ পানীয়ে আগুৰি আছে তিনি দশমিক সাত আঠ পাঁচ ট্ৰিলিয়ন লিটাৰ পানীয়ে আগুৰি আছে যদিহে আমি এই এসাত্তৰ শতাংশ পানী এশ শতাংশ হিচাপে ধৰোঁ তেতিয়াহ'লে ছিয়ানব্বৈ দশমিক পাঁচ শতাংশ সাগৰ মহাসাগৰত পোৱা যায় এ শতাংশ হ্ৰদ বা তেনেকুৱা ডাঙৰ জলাশয়ত পোৱা যায় যিসমূহ পানী আচলতে নিমখীয়া অৰ্থাৎ আমি ব্যৱহাৰ বা গ্ৰহণ কৰাৰ অনুপযোগী বাকী দুই দশমিক পাঁচ শতাংশ তেজপান দুই দশমিক পাঁচ শতাংশ পানীক যদি আমি এশ শতাংশ হিচাপে ধৰোঁ তেতিয়াহ'লে আঠষট্টি দশমিক সাত শতাংশ হৈছে হিম বা বা হিমখণ্ডত পোৱা যায় ত্ৰিশ দশমিক এক শতাংশ পানী ভূগৰ্ভত পোৱা যায় আৰু বাকী এক দশমিক দুই শতাংশ পানী নদ নদী বা জীৱদেহত আমি পাওঁ এই এক দশমিক দুইক আমি শতাংশ হিচাপে যদি ধৰোঁ তেতিয়াহ'লে পূগৰ্ভস্থ বা মাটিৰ তলত বৰফ পাহাৰত ঊনসত্তৰ শতাংশ হ্ৰদসমূহত বিছ দশমিক ন শতাংশ বায়ুত অৰ্থাৎ যি আমাৰ বায়ু আছে সেইসমূহত কি আছে অত্যন্ত প্ৰয়োজনীয় পানী মিহলি হৈ যায় বায়ুত তিনি শতাংশ পানী লুকাই আছে বা নিহিত হৈ আছে কেনেকৈ আমি গম পাম যেতিয়া ঠাণ্ডা বটল এটা আমি বা গিলাচত পানী যেতিয়া আমি সোমোৱাই থওঁ বা গিলাচ এটাত ঢালি দিওঁ তেতিয়া কি হ'ব এইটোৱে যদি আমি ঠাণ্ডা পানী হিচাপত ধৰোঁ তেতিয়াহ'লে যেতিয়া আমি ঠাণ্ডা পানী দিওঁ তেতিয়া বাহিৰৰ চাৰিওফালে কি পানীৰ কণিকা ইয়াত সৃষ্টি হয় এইটোৱে প্ৰমাণ কৰে যে বায়ুটো পানীৰ সংখ্যা নিহিত হৈ আছে বিভিন্ন পোক পৰুৱা হওক জীৱ জন্তু হওক সেইসমূহতো পানীৰ পৰিমাণ আছে সেই পানীৰ পৰিমাণ হৈছে শূন্য দশমিক দুই ছয় শতাংশ যেতিয়া আমি ফুৰিবলৈ যাওঁ তেতিয়া আমি বিভিন্ন নদী দেখা পাওঁ বিভিন্ন ঠাইত ত' গতিকে সেই নদীসমূহৰ পানী আমি শূন্য দশমিক চাৰি ন শতাংশত বিভক্ত কৰিব পাৰোঁ লাহেক দুই দশমিক ছয় শতাংশ পানী পোৱা যায় মাটিৰ আৰ্দ্ৰতীয়া আমি কি আটা মাৰোঁ আটা আমি ৰুটি বনাবৰ বাবে আমি আটা মাৰোঁ তো আটাত আমি কি কৰোঁ পানী মিক্স কৰোঁ ঠিক তেনেকৈ মাটিটো পানী মিহলি হৈ বা নিহিত হৈ আছে গতিকে এই নিহিত হৈ থকা পানীৰ পৰিমাণ তিনি দশমিক আঠ শতাংশ আমাৰ মানৱ অৰ্থাৎ মানুহৰ কথা যদি আমি ক'বলৈ যাওঁ যেতিয়া আমি জন্ম পাওঁ আঠাত্তৰ শতাংশ পানী থাকে এবছৰ হোৱাত সেইটো হৈ যায় পয়ষষ্ঠি শতাংশ আৰু যেতিয়া আমি প্ৰাপ্তবয়স্ক হওঁ আমাৰ দেহত পানীৰ পৰিমাণ ষাঠি শতাংশ হয় আৰু প্ৰাপ্তবয়স্ক মহিলাৰ ক্ষেত্ৰত পঁচপন্ন শতাংশ এইবাৰ আমি কথা পাতিম পানীৰ প্ৰকাৰ পানী আমি সাধাৰণতে চাৰিটা ভাগত ভাগ কৰিব পাৰোঁ এক নম্বৰ বিশুদ্ধ পানী অৰ্থাৎ ডিষ্টিল ৱাটাৰ দুই নম্বৰ মৃদু পানী অৰ্থাৎ চফ্ট ৱাটাৰ তিনি নম্বৰ কঠিন পানী অৰ্থাৎ হার্ড ওয়াটার চারি নম্বর গধুর পানি অর্থাৎ হেভি ওয়াটার এক নম্বরতে আমি আলোচনা করি বিশুদ্ধ পানি বিশুদ্ধ পানীত এইস টু ওর বাদে তাত কোনো ধরনের উপাদান বা মিনারেল না থাকে শুদ্ধ পানি বিভিন্ন কামত ব্যবহার করা হয় এক নম্বরতে বেটারির পানি হিসাব বেটাৰীৰ পানী যিহেতু সলাই থাকিবলগীয়া হয় তেতিয়া আমি বিশুদ্ধ পানী কি কৰোঁ আমি আমি সলাই দিওঁ কিন্তু সেই বেটাৰীত যিটো বেটাৰীৰ অন্তৰ্ভাগত ছালফিউৰিক এচিড বা তেনেকুৱা অত্যন্ত উত্তেজনাপূৰ্ণ এচিড থাকে যাৰ পৰা আমি দূৰত থকাটো আমাৰ বাবে উপযোগী বিভিন্ন কটা চিঙা হ'লে বা ঘাঁ পৰিষ্কাৰ কৰিবলৈ আমাৰ যদি ঘাঁহ হয় তেতিয়া পৰিষ্কাৰ কৰিবলৈ এই ডিষ্টিল ৱাটাৰ বা বিশুদ্ধ পানী ব্যৱহাৰ কৰা হয় আহ তথ্য অনুসৰি বিভিন্ন ইনজেকশ্যনৰ ক্ষেত্ৰত এই বিশুদ্ধ পানী ব্যৱহাৰ কৰা হোৱা দেখা যায় বিশুদ্ধ পানী বিভিন্ন প্ৰকাৰ আছে আহ ইনজেকশ্যনৰ যিটো উপাদানে ষ্টেৰিল ৱাটাৰেলৰ বিভিন্ন আহিলা পাতি পৰিষ্কাৰ কৰিবলৈ বিশুদ্ধ পানী ব্যৱহাৰ কৰা হয় বিভিন্ন পৰীক্ষা নিৰীক্ষা কৰিবলৈ বিশুদ্ধ পানী ব্যৱহাৰ কৰা হয় বিশুদ্ধ পানীত কোনো ধৰণৰ উপাদান নাথাকে এইটো এটা অত্যন্ত প্ৰয়োজনীয় বৈশিষ্ট্য আমি যদি চাবলৈ যাওঁ বৰষুণৰ পানীও বিশুদ্ধ সূৰ্যৰ পোহৰত সাগৰ বা জলপৃষ্ঠৰ পানী গৰম হয় পানীসমূহ বাচপীয়াৰ ওপৰলৈ উৰি যায় বা উঠি যায় আৰু তেতিয়া যেতিয়া ঘূৰ্ণীভূত হয় বা ঠাণ্ডা বায়ুৰ প্ৰভাৱত ই পুনৰ পানীৰ কণিকালৈ পৰিণত হয় আৰু এই পানীৰ কণিকাই বৰষুণ হিচাপে তললৈ নামি আহে কিন্তু তললৈ নামি আহোঁতে আমি যি গাড়ী কল কাৰখানা বা বিভিন্ন আমি এই ব্যৱহাৰ কৰোঁ ধোঁৱা ধূলি ওপৰত বায়ুৰ লগত নিহিত হৈ থাকে যেতিয়া প্ৰথম অৰ্থাৎ ফাগুণ চত প্ৰথম বৰষুণ পৰে সেই বৰষুণৰ বিশুদ্ধ বৰষুণৰ পানীৰ লগত এই ধোঁৱা ধূলি মিহলি হয় আৰু তললৈ নামি আহে যেতিয়া প্ৰথম বৰষুণ পৰে তেতিয়া আমি সেই পানী ব্যৱহাৰ কৰিব নালাগে ফূৰ্তিতে আমি গা ধোওঁ কিন্তু গা ধুব নালাগে ই বিভিন্ন বেমাৰৰ সৃষ্টি কৰিব ঘাঁহ হওক খৰ খজুৱতি তো গতিকে বিশুদ্ধ পানী প্ৰথম যি বৰষুণ পৰিব তাৰ পৰা আমি দূৰত থকাটো আমাৰ বাবে উপযোগী পি এইচ স্কেল হৈছে এনে এবিধ আহিলা যাৰ সহায়ত আমি বস্তু এটা আম্লিক নে ক্ষ তাক জানিব পাৰোঁ ইয়াৰ যিটো মাপ হৈছে শূন্যৰ পৰা চৈধ্যলৈ অৰ্থাৎ হাত হৈছে মাছ ভাত নিউট্ৰেল যিটো হাতৰ পৰা যদি কমি আহে তেতিয়া হ'ব বস্তুটো আম্লিক জাতীয় আৰু হাতৰ পৰা ওপৰত যায় তেতিয়াহ'লে সেইটো হ'ব সাৰকীয় যিটো বৰষুণৰ পানী পি এইচৰ মান হৈছে সাত অৰ্থাৎ নিউট্ৰেল টি ডি এছৰ অৰ্থ হৈছে ট'টেল ডিজল্ট চলিড টি ডি এছ হৈছে তৰল পদাৰ্থত দ্ৰবীভূত হৈ থকা জৈৱিক আৰু অজৈৱিক পদাৰ্থসমূহ কিমান পৰিমাণৰ আছে তাক জানিবলৈ ব্যৱহাৰ কৰা হয় আৰু সেই টি ডি এছৰ মানটো পি পি এমত প্ৰকাশ কৰা হয় যি কম বৰষুণ পৰে তেতিয়া পি এইচৰ মান দুশ পঞ্চাছ হোৱা দেখা যায় আৰু এনেকৈ যেতিয়া বৰষুণ পৰি জুন জুলাই মাহত যিটো বৰষুণ পৰে সেইটোৰ মান হৈছে জিৰ' বা জিৰ' পইণ্ট ফাইভ আমি যদি সাধাৰণতে শুদ্ধ পানী পাবলগীয়া হয় তেতিয়াহ'লে আমি সিহঁতে সাধাৰণ পৰীক্ষা কৰিব পাৰোঁ সেইটো হৈছে এয়া হৈছে নিমখ গতিকে আমি এই নিমখখিনি যদি আমি এই পানীত ঢালি দিলোঁ তাৰপিছত আমি ইয়াক খুটি থাকোঁ তেতিয়া নিমখখিনি কি হ'ব এই পানীত দ্ৰবীভূত হৈ যাব আৰু এই নিমখখিনি আমি পুনৰ পাবলৈ কি কৰিব লাগিব এনেকুৱা সাজত বা এইটো সাজত সেই কাছত নহয় আমি গৰম দিব লাগিব গৰম দিয়াৰ পিছত যিটো বাষ্প বা ভাপ হ'ব সেই ভাপটো যদি আপুনি কাঢ়ি তাৰ ওপৰত যদি আমি বৰফ বা ঠাণ্ডা বস্তু থৈ দিওঁ তেতিয়া যিখিনি ভাপ লাগিব সেইখিনি ঘনিভূত হৈ পুনৰ পানীলৈ ৰূপান্তৰ হ'ব কিন্তু সেইখিনি পানী হ'ব বিশুদ্ধ পানী আৰু যিখিনি নিমখ বা অন্য কিবা পদাৰ্থ গিলাচটোত ৰৈ যাব আৰু এটা উদাহৰণ হৈছে যেতিয়া কুকাৰত আমি কিবা এটা গৰম দিওঁ বা হুইছেল মাৰে তেতিয়া কি হয় যিটো চিটি থাকে সেইটোৰ পৰা ভাপ ওলায় সেই ভাপটোত যদি আমি কিবা ঠাণ্ডা বস্তু এটা বা কাঁহী এখন থৈ দিওঁ তেতিয়া তাৰ পৰা আৰু পানীৰ মানে কি ভাপখিনি পানীলৈ ৰূপান্তৰ হওঁ তেনেকৈ ডিষ্টিল ৱাটাৰ পাব পাৰে তেতিয়া দুই নম্বৰতে আমি জানিম পানী বা ছফ্ট ৱাটাৰ খোৱাৰ বাবে ব্যৱহাৰ কৰা পানীসমূহেই হৈছে মৃদু পানী সেই মৃদু পানীত কেলচিয়াম মেগনেছিয়াম ছ'ডিয়াম আইৰণ তেনেকুৱা ধৰণৰ উপাদানসমূহ মিলিত হৈ থাকে যিসমূহ উপাদান আমাৰ শৰীৰৰ বাবে যথেষ্ট উপকাৰী কিন্তু নামমাত্ৰ যিখিনি পানীত থাকে সেইখিনিহে আমাৰ বাবে দৰকাৰী আমি বিশুদ্ধ পানীও খাব পাৰোঁ কিন্তু বিশুদ্ধ পানীত কোনো ধৰণৰ এনেকুৱা উপাদান নাথাকে যাৰ ফলত আমি অতিৰিক্তভাৱে এই কেলচিয়াম হওঁ কেলচিয়াম আমাৰ কি ডাঠ বা আমাৰ যি ডাঠ বা সাৰৰ বাবে প্ৰয়োজন তথ্য অনুসৰি এজন মানুহে প্ৰতিদিনে দুই দশমিক ছয় লিটাৰ পানী গ্ৰহণ কৰিব লাগে বিভিন্ন ঠাইত পানীৰ যিটো মাত্ৰা সেইটো বেলেগ বেলেগ হোৱা দেখা যায় যি ঠাইত বা যি অঞ্চলত পানীসমূহ যথেষ্ট সংখ্যক আইৰন থাকে তেতিয়া আমি কি কৰিব লাগে ফিল্টাৰ ফিল্টাৰ বনাই বা আৰু কিছুমানে আৰু ইউজ কৰে আধুনিক প্ৰযুক্তিৰ ফলত বৈদ্যুতিক জাতীয় এই ব্যৱহাৰ কৰা হয় ফিল্টাৰ ব্যৱহাৰ কৰা হয় যেতিয়া আমি ক'ৰবালৈ যাওঁ বজাৰ হওক স্কুল হওক তেতিয়া আমি কি দোকান পাহাৰে বটলত পানী থাকোঁ প্ৰথম বটলৰ খোৱা পানী বিক্ৰী আৰম্ভ হৈছিল ষোল্লশ বাইছ চনত নেথানিয়েল ৱেটছ নামৰ ব্যক্তিয়ে এইচ ডি পি ই টেকন'লজিত কাম কৰিছিল ভাৰতত প্ৰথম খোৱা পানীৰ বটল বিক্ৰী কৰা হৈছিল ঊনৈছশ পঁয়ষষ্ঠি চন চনত আৰু এই বিক্ৰীৰ ব্যৱসায় আৰম্ভ কৰিছিল ইটালিয়ান ডৰ কেছৰি ৰজি নামৰ ব্যক্তিয়ে আৰু তাৰ লগত ভাৰতীয় ব্যৱসায়ী কুশ্ৰু চুন্তুক নামৰ ব্যক্তিয়ে তেওঁলোকে গঠন কৰা কোম্পানীটোৰ নাম হৈছে বিচবাৰী টি ডি এছৰ মান যদি ষাঠিতকৈ কম হয় তেতিয়াহ'লে সেই পানীক আমি চফ্ট ৱাটাৰ বা মৃদু পানী হিচাপে গ্ৰহণ কৰিব পাৰোঁ আৰু এই মৃদু পানীৰ পি এইচৰ মান হৈছে যিটো আমি খোৱা পানী হিচাপত গ্ৰহণ কৰোঁ সেইটো ছয় দশমিক পাঁচৰ পৰা আঠ দশমিক পাঁচৰ ভিতৰত হ'ব লাগে যিটো পানী আমি খাওঁ বৰ্তমান সময়ত আমি বিভিন্ন তাৰকা ক্ৰিকেটাৰক বা বলিউডৰ লগত জড়িত অভিনেতা অভিনেত্ৰী বা গায়ক গায়িকাসকলক ব্লেক ৱাটাৰ খোৱা দেখিবলৈ পাওঁ সেই ব্লেক ৱাটাৰ সেই ব্লেক ৱাটাৰত বিভিন্ন ধৰণৰ আমাৰ দেহত লগা বা প্ৰয়োজনীয় উপাদান পোৱা যায় সেইসমূহ হৈছে হিউমিক এচিড ইলেক্ট্ৰ'লাইটছ এণ্টি অক্সিডেণ্টছ এমিন' এচিড আদি থাকে ইসমূহ আচলতে স্কিন যি আমাৰ ছাল বা হজমৰ ক্ষেত্ৰত ডায়েবেটিছ নিৰাময় কৰাত কিছু হ'লেও সহায় কৰে আৰু যিসমূহ আমি পানী গ্ৰহণ কৰোঁ সেই পানীৰ যিটো টেৰিয়াছ সেইটো পঞ্চাছতকৈ অধিক হ'ব লাগে এতিয়া আমি জানিম কঠিন পানী কি যিসমূহ পানীত অন্য দ্ৰব্য বা উপাদান মিহলি হৈ থাকে সেই পানীকে কঠিন পানী বুলি কোৱা হয় যিটো হাৰ্ড ৱাটাৰ টি ডি এছৰ মান যেতিয়া ষাঠিতকৈ অধিক হয় তেতিয়া আমি সেই পানীক হাৰ্ড ৱাটাৰ হিচাপে গণ্য কৰিব পাৰোঁ এই পানীৰ উতলাংগ হৈছে এশ দশমিক শূন্য এক ডিগ্ৰী চেলচিয়াছ এই কঠিন পানীসমূহ সাধাৰণতে হ্ৰদ পুখুৰী বা সাগৰত আমি দেখিবলৈ পাওঁ কঠিন পানীত চাবনে সুচাৰুৰূপে ৰিয়েকশ্যন কৰিব নোৱাৰে বা ফেন কম পৰিমাণে ওলায় কঠিন পানীক আমি সাধাৰণতে দুই ভাগত ভাগ কৰিব পাৰোঁ এটা হৈছে স্থায়ী কঠিন পানী আৰু আনটো হৈছে অস্থায়ী কঠিন পানী স্থায়ী কঠিন পানীত কেলচিয়াম বা মেগনেছিয়াম আদি ধাতুৰ ছালফেট বা ক্লৰাইড লবন থাকে অস্থায়ী কঠিন পানীত কেলচিয়াম আৰু মেগনেছিয়াম আদি ধাতুৰ বাইকাৰ্বনেট লবন থাকে কঠিন পানীৰ যদি আমি উপকাৰিতা চাবলৈ যাওঁ তেতিয়া আমাৰ ঘৰুৱা কাম কাজৰ উপৰিও ঔদ্যোগিক কামত এই কঠিন পানীসমূহ ব্যৱহাৰ কৰা হয় আমাৰ দাঁত আৰু হাড়ৰ বাবে এই পানী অতি উপযোগী হৃদয যন্ত্ৰৰ স্বাস্থ্য ভালে ৰাখিবলৈ এই পানী ব্যৱহাৰ কৰিব পৰা যায় কিন্তু অধিক মাত্ৰা সেৱন কৰা বা গ্ৰহণ কৰাত ইয়াৰ অপকাৰিতা হ'ব পাৰে অধিক পৰিমাণত কেতিয়াঞ্জ থকাৰ ফলত এই পানীসমূহ কিছু মিঠা হোৱা দেখা যায় ঠায়ে ঠায়ে এই পানীসমূহ কেতিয়াবা বেয়া গোন্ধ পোৱা যায় যেনেকৈ উপকাৰিতা আছে তেনেকৈ অপকাৰিতাও এই পানীৰ আছে চুলিৰ সমস্যা ছালৰ ৰোগ কেলচিয়াম অধিক মাত্ৰা যিহেতু থাকে গতিকে এই পানী সেৱন কৰাৰ ফলত কিডনীত পাথৰৰ সৃষ্টিও হ'ব পাৰে এতিয়া আমি জানিম গধুৰ পানী গধুৰ পানী যাক আমি ডিউটেৰিয়াম অক্সাইড বুলিব পাৰোঁ হাইড্ৰজেনৰ এটা সুস্থিৰ আইচটপত ডিউটেৰিয়ামৰ দুটা পৰমাণু আৰু অক্সিজেনৰ এটা পৰমাণু থাকে এই পানীৰ পি এইচৰ মান সাত দশমিক তিনি পাঁচ আৰু উতলাংশ এশ এক দশমিক চাৰি ডিগ্ৰী ছেলচিয়াছ এই গধুৰ পানী আৱিষ্কাৰ কৰিছিল হৰল্ড ক্লেটন উৰে নামৰ ব্যক্তিয়ে ঊনৈছশ একত্ৰিশ চনত আৰু সেইজন ব্যক্তিয়ে কি পাইছিল ঊনৈছশ চৌত্ৰিশ চনত নবেল বঁটা লাভ কৰিছিল এই পানীয়ে ভেঁকুৰ বা বেক্টেৰিয়া নাশ কৰিব পাৰে আৰু বিভিন্ন পৰীক্ষা নিৰীক্ষা কৰিবলৈ এই গধুৰ পানী ব্যৱহাৰ কৰা হয় বিশেষ ধৰণৰ পাৰমাণৱিক ৰিয়েক্টৰত এই গধুৰ পানী ব্যৱহাৰ কৰা হয় য'ত ই নিউট্ৰন মডাৰেটৰ হিচাপে কাম কৰি নিউট্ৰনক কি কৰে গতি লেহেমীয়া কৰে যিহেতু ইউৰেনিয়াম দুইশ একত্ৰিছত বিভাজন নোহোৱাকৈ দুইশ পয়ত্ৰিছৰ লগত বিক্ৰিয়া কৰাৰ সম্ভাৱনা বেছি সাধাৰণ পানীতকৈ এই গধুৰ পানীৰ গধুৰ দহ শতাংশ বেছি গতিকে আমি এই গোটেই বিষয়টোত পানী কি বা পানী কেই প্ৰকাৰৰ কি কি এই বিষয়ে যদি আমি থুল থুলমূলকৈ চাবলৈ যাওঁ তেতিয়াহ'লে পানী হৈছে এবিধ জুলীয়া পদাৰ্থ যি পদাৰ্থত হাইড্ৰজেনৰ দুটা পৰমাণু আৰু অক্সিজেনৰ এটা পৰমাণু থাকে এই পৃথিৱীখনত এসত্তৰ শতাংশ পানী আগুৰি আছে আৰু এই এসত্তৰ শতাংশ পানী যদি আমি এশ শতাংশ হিচাপে ধৰোঁ তেতিয়াহ'লে ছিয়ান্নব্বৈ দশমিক পাঁচ শতাংশ মহাসাগৰসমূহত আছে সেই মহাসাগৰ কেইখন হৈছে প্ৰশান্ত মহাসাগৰ আটলান্তিক মহাসাগৰ ভাৰত মহাসাগৰ দক্ষিণ মহাসাগৰ উত্তৰ মহাসাগৰ ইয়াৰ উপৰিও বিভিন্ন ধৰণৰ কি আছে হ্ৰদ আছে গতিকে পানীৰ যি নিমখীয়া পানীৰ যিটো পৰিমাণ সেইটো যথেষ্ট বেছি আৰু যিটো আমাৰ সতেজ পানী যিটো আমি গ্ৰহণ কৰিব পাৰোঁ সেই পানীটোৰ পৰিমাণ যথেষ্ট কম গতিকে এই পানী আমি কিছু নিয়মিত পৰিমাণত ব্যৱহাৰ কৰিব লাগিব ঠাইভেদে ইয়াৰ পৰিমাণ বা ইয়াৰ যিটো পানীৰ মাত্ৰা সেইটো বেলেগ বেলেগ হোৱা দেখা যায় জল জীৱন মিছন তেনেকুৱা ধৰণৰ আঁচনিয়ে জনসাধাৰণক যথেষ্ট সকাহ দিছে এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টোত ধন্যবাদ